দৰকাৰে পুৰিছে লৈছো ধুনীয়াকে হাঁহি থাকে, ভাল নৃত্য নৃত্য কৰে, ইমান ধুনীয়া ল'ৰা। হা গতিকে তেওঁৰ নাম হ'ল কি, মুন্না। সকলোৱে তাক মুন্না বুলি মাতে, মুন্না মাইকেল। আৰু মুন্না মাইকেলক এখন আমাৰ জাতীয় পাজাৰে সম্বোধনা জনাব, লক্ষ্মী মহিলা সমিতিৰ মানে উপদেষ্টা ৰাধিকা ৰাভাই। গতিকে আমাৰ অতিথিসকলৰ ফালৰ পৰা আমাৰ আনুষ্ঠানিকভাৱে আপোনালোকৰ মাজত চা চিনাকি কৰি দিলোঁ। এতিয়া আমাৰ ৰাইজৰ ফালৰ পৰা মই এনে প্ৰেচিডেণ্টৰ ছেক্ৰেটাৰী বা বিষয়ববীসকলৰ নামবোৰ মই কৈ গৈছোঁ। নামবোৰ কৈ যোৱাৰ লগে লগে তেখেতসকলক মই থিয় হ'বৰ কাৰণে অনুৰোধ কৰিছোঁ। আমাৰ দুই নং কাটনি গাঁও মিলনা সমবায় সমিতিৰ সভাপতি মাননীয় সুভাষ চন্দ্ৰ ৰাভা, তেখেত আমাৰ সভাপতি। আমাৰ দুই নং কাটনি গাঁও মিলন সমবায় সমিতিৰ আগৰ প্ৰেচিডেণ্ট আছিলে, এতিয়া বৰ্তমান উপদেষ্টা শ্ৰদ্ধা নিৰঞ্জন ৰাভা, তেখেত মানে মানে বিশেষকৈ বিডিঅ' হিচাপে ৰিটায়াৰ হ'ল এইবাৰ, এই দুইমাহমান হ'ল। তেখেত আৰু আমাৰ এগৰাকী ব্যক্তি আছে, তেখেত হ'ল বাণেশ্বৰ ৰাভা, ভাল এজন খেলুৱৈ, এইটো লগত জড়িত হৈ থাকে। তেখেত এজন আমাৰ সন্মানীয় সদস্য। আৰু শ্ৰী গোপাল সিং ৰাভা, তেখেত আমাৰ এখন অনুষ্ঠানৰে কেইবাবছৰ ধৰি পেলাই সভাপতি সম্পাদক ধৰি পেলাই চলাই চলাই লৈ গৈছিলে, তেখেত হ'ল গোপাল সিং ৰাভা, বাকীবোৰ আছিলে কাম কৰে। আৰু আমাৰ চন্দ্ৰকান্ত ৰাভা, তেখেত মেজৰ জেনেৰেল আছিলে, আজি দুই বছৰ তিনি বছৰমান হ'ল ৰিটায়াৰ হৈ আহিছে আৰ্মিত। তেখেতৰ মানে ধনভৰালী আছিলে, এতিয়া মানে মেম্বাৰ হিচাপে আছিলে। আৰু ভুৱনেশ্বৰ ৰাভা,